হ্যাঁ হ্যালো নমস্কার সকলকে পুনৰবাৰ স্বাগতম জানাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। অসমৰ খে ইণ্টাৰভিউ হ'ব জুলাই মাহত, অসমৰ খে এডমিট কাৰ্ড দিব জুলাই মাহত। আপুনি ভাবিছে নেকি যে অসমৰ খেত এবাৰ কেণ্ডিডেট নাই, আমাৰ ইণ্টাৰভিউটো দিবলৈ বহুত ইজি হ'ব, কাট অফ কম যাব, বহুতে প্ৰেক্টিছ কৰা নাই, ৰিক্ৰুটমেণ্টটো বহুত সৰু হ'ব, তেনেকৈ ভাবিছে নেকি? যদি তেনেকৈ ভাবিছে একেবাৰে ভুল আৰু মুখামি কৰিছে আপুনি। আপুনি নাভাবিব যে অসমৰ খেত এবাৰ কেণ্ডিডেট নাই। অসম আৰক্ষীত এবাৰ এজন দুজন এশ দুশ হাজাৰ দুহেজাৰ কেণ্ডিডেট নহয়, অসম আৰক্ষীত এবাৰ লাখ কেণ্ডিডেট হ'ব। অসম আৰক্ষী চাকৰি ল'বৰ কাৰণে এইবাৰ লাখ কেণ্ডিডেটে ৱেইট কৰি আছে, লাখ কেণ্ডিডেটে এই গোটেই প্ৰক্ৰিয়াখিনিৰ কাৰণে ৱেইট কৰি আছে, লাখ লাখ। আপুনি নাভাবিব যে অসম আৰক্ষীত এইবাৰ আমি চাকৰি ইজিকৈ পাই যাম, বহুত মানে কষ্ট নকৰাকৈ যে চাকৰিটো পাই যাম, ডাইৰেক্ট ৰানিংটো পাছ কৰিলেই হ'ল, যেনে তেনে কাটপত মাৰ্কটো উঠালেই হ'ল, মই চাকৰিটো পাই যাম, তেনেকৈ একেবাৰে যদি ভাবিছে একেবাৰে ভুল ভাবিছে। এতিয়া আমাৰ কাম কি? এতিয়া আমাৰ প্ৰেক্টিছ কৰাৰ কাম। আৰু বহুতেই প্ৰত্যেকটো ভিডিঅ'তে কিছুমান কমেণ্ট আহিয়ে থাকে, এডমিট কাৰ্ড কেতিয়া দিব, বা মেছেজো আহিয়ে থাকে, মুঠতে এডমিট কাৰ্ডৰ কাৰণে ৱেইট কৰি আছে। এডমিট কাৰ্ডৰ কাৰণে একেবাৰে ৱেইট নকৰিব, এডমিট কাৰ্ড দি দিব, যিকোনো সময়তে দি দিব, এডমিট কাৰ্ড দি দিব। মই আগতেও কৈছোঁ, আজিও এতিয়াও কৈছোঁ, বা ভৱিষ্যতলৈ কৈয়ে থাকিম যেতিয়ালৈকে ৰিক্ৰুটমেণ্ট নহয়, এডমিট কাৰ্ড যিকোনো সময়তে দিব। তথাপি তোমালোকে ধৰি থোৱা জুলাই মাহৰ 10 তাৰিখৰ আগতে এডমিট কাৰ্ডখন দিব, জুলাই মাহৰ 10 তাৰিখৰ আগতে এডমিট কাৰ্ডখন দিব বুলি ধৰি থোৱা। কাৰণ চি এম ছাৰে কৈছে যিহেতু জুলাই মাহত এডমিট কাৰ্ড দিম, জুলাই মাহত আমাৰ অসমৰ খেই ইণ্টাৰভিউ প্ৰক্ৰিয়া পাতিব, 35,000 চৰকাৰী চাকৰিৰ লগতে অসম পুলিচৰ দৌৰ হ'ব জুলাই মাহত, আৰু জুলাই মাহৰ 10 তাৰিখৰ আগতে এডমিট কাৰ্ডখন দিব বুলি আপোনালোকে ধৰি থওক। অসমৰ খেই এইবাৰ ৰিক্ৰুটমেণ্ট বহুত ডাঙৰ ৰিক্ৰুটমেণ্ট হ'বলৈ গৈ আছে, কাৰণ যোৱাবাৰ তুলনাত এইবাৰ পোষ্টৰ সংখ্যা দুগুণ কৰিলে। যোৱাবাৰ যদি ওলাইছিল 2100-2200 ওলাইছিল, কিন্তু এইবাৰ পায় 3,945, অৰ্থাৎ পায় 6,167 হ'লগৈ গোটেই ৰিক্ৰুটমেণ্টটোত। কিন্তু এ বিত আছে প্ৰায় 2300, ইউ বিত আছে 1645। যোৱাবাৰ এ বি ইউ বিৰ তুলনাত এইবাৰ এ বি ইউ বিৰ ভেকেঞ্চি দুগুণ হ'ল, গতিকে কেণ্ডিডেটো যথেষ্ট হৈছে আৰু বহুতে এপ্লাই কৰিব নোৱাৰিলে। যদি সেইসকলেও যদি এপ্লাই কৰিব পৰা হ'লে, তেনেহ'লে এইবাৰ কিমান কেণ্ডিডেট হ'লহেঁতেন বা হ'ল হ'লে, এই কথাখিনি ভাবি চাওক। অসম আৰক্ষীত এবাৰ এটা লো কাট অফ নাযায়, অসম আৰক্ষীত এইবাৰ এটা মিডিয়াম কাট অফ নাযায়, অসম আৰক্ষীত এবাৰ এটা হাই কাট অফে যাব। কাৰণ বহুতে প্ৰেক্টিছ কৰিছে যোৱাবাৰ ফৰেষ্টৰ ৰিক্ৰুটমেণ্টৰ পৰা, যিসকলে ফৰেষ্টত ফেইল কৰিছিলে তেতিয়াৰ পৰা 1 জুনত তেওঁলোকৰ ফৰেষ্টৰ এপইণ্টমেণ্ট হৈছিল নেকি যোৱাবাৰ, সেই জুন জুলাই মানৰ পৰা প্ৰেক্টিছ কৰিছে আজি তাৰিখলৈকে, জুলাই মাহলৈ কণ্টিনিউ 1 বছৰ হৈ যাব। গতিকে খুব সোনকালে প্ৰেক্টিছ কৰক, এতিয়া হয়তো কোৱাৰ প্ৰয়োজন নাই যে প্ৰেক্টিছ কৰক, কাৰণ ইণ্টাৰভিউ যিহেতু পালেহে, মাজত মাত্ৰ আৰু 2 মাহ আছে, মাৰ্চ মাহ গ'ল, এপ্ৰিল আৰু মে' এই 2 মাহ আছে। জুন মাহটো আৰম্ভ হোৱাৰ লগে লগে ভাবি লওক যে ইণ্টাৰভিউ হৈ গ'ল, আৰু এই 2 মাহ যে আছে নাভাবিব যে 2 মাহে কণ্টিনিউ প্ৰেক্টিছ কৰিব পাৰিম। এই 2 মাহতো বহুতে প্ৰেক্টিছ কৰিব নোৱাৰিব, হয়তো ময়ো নোৱাৰিম, কাৰণ বৰষুণ দিব, বৰষুণ দিলে তাৰ বৰষুণতে প্ৰেক্টিছ কৰিব নোৱাৰোঁ, বোকা হ'ব, আৰু বোকাত হয়তো দৌৰিব পাৰিম, কিন্তু বোকাতো আমি লং জাম্প মাৰিব নোৱাৰোঁ, গতিকে তেনেকুৱা নিচিনা কথা। প্ৰেক্টিছটো মুঠতে আমাৰ ফিল্ডখন যেতিয়াই শুকায়, আমাৰ জেগাখিনি যেতিয়াই ভাল হয়, আমি তেতিয়াই প্ৰেক্টিছটো কৰিব লাগে, গতিকে তেনেকুৱা নিচিনা কথা। গতিকে খুব সোনকালে আপোনালোকে প্ৰেক্টিছবোৰ ভালকৈ কৰি থাকক, বহুত ভালকৈ কৰক, কাৰণ অসমৰ সেই ৰিক্ৰুটমেণ্ট এটা ডাঙৰ ৰিক্ৰুটমেণ্ট হ'ব, এটা ডাঙৰ কাটপেই যাব এবাৰ ফিজিকেল টেষ্টতে, কাৰণ বহুতে প্ৰেক্টিছ কৰিছে। আজিকালি ল'ৰা ছোৱালীয়ে বহুত ভাল ভাল দৌৰে, দৌৰত এটা ভাল মাৰ্ক উঠাই, লং জাম্পটো ক'বই নাই, লং জাম্প বহুতে এক্সিলেণ্টে মাৰে, গতিকে ভালকৈ প্ৰেক্টিছ কৰক। ইণ্টাৰভিউ হ'ব খুব সোনকালে হ'ব, মাত্ৰ 2 মাহ আছে, এই 2 মাহে ভালকৈ প্ৰেক্টিছ কৰি থাকক, যিমান পাৰে মুঠতে প্ৰেক্টিছ কৰক। আৰু বিশেষ একো ক'ব নোৱাৰোঁ, এডমিট কাৰ্ডো দিব, সোনকালে দিব, আৰু চি এম ছাৰে কৈয়ে থাকে জুলাই মাহতে এডমিট কাৰ্ড দিম, জুলাই মাহতে ইণ্টাৰভিউ পাতিম। বাকী ভিডিঅ'টোত ইমানখিনি আছিলে, সৰু সুৰা কথা খালি জনাব বিচাৰিলোঁ। আৰু ভিডিঅ'টো যদি চাই ভাল পালে লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক, আৰু চেনেলটোলৈ যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰক। আৰু শেষত আকৌ এবাৰ কৈছোঁ, ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক, যাতে সকলোৱে প্ৰেক্টিছ কৰক, যাতে সকলোৱে এই কথাখিনি গম পায় যে অসমৰ সেই ইণ্টাৰভিউ হ'বলৈ আৰু বেছিদিন সময় নাই, জুলাই মাহত এডমিট কাৰ্ডো দিব, জুলাই মাহত ইণ্টাৰভিউ হ'ব, হাতত মাত্ৰ 2 মাহ আছে, আৰু 2 মাহে যে আমি প্ৰেক্টিছ কৰিব পাৰিম তেনেকুৱা নহয়, এই 2 মাহতো আমাৰ বহুখিনি বাধা বিঘিনি আহিব, হয়তো 1 মাহে আমি প্ৰেক্টিছ কৰিব পাৰিম, কাৰণ বৰষুণত নোৱাৰিম, আগতেও কৈছোঁ এতিয়া কৈছোঁ, বৰষুণতো প্ৰেক্টিছ কৰিব নোৱাৰিম, লং জাম্প মাৰিব নোৱাৰিম, গতিকে তেনেকুৱা নিচিনা কথা। আৰু শেষত ভিডিঅ'টোৰ পৰা মই বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।